বৰ্তমান এঙনি চেনেলযোগে সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপষ্টত গৌৰীৰ চৰিত্ৰত অভিনয় কৰা গৌৰী আচলতে কোন হয়, গৌৰীৰ প্ৰকৃত পৰিচয় আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। গৌৰীৰ আচল নাম হৈছে লীনা তালুকদাৰ। লীনা তালুকদাৰৰ শিক্ষা জীৱনৰ কথা যদি ক'বলৈ যাওঁ, তেখেতে গুৱাহাটী অসম জাতীয় বিদ্যালয়ত স্কুলীয়া শিক্ষা গ্ৰহণ কৰে, হায়াৰ ছেকেণ্ডেৰী শিক্ষা গ্ৰহণ কৰে কটন কলেজত, ডিগ্ৰী আৰু কলেজত শিক্ষা গ্ৰহণ কৰে কটন কলেজত, আনকি মাষ্টাৰ ডিগ্ৰী শিক্ষা গ্ৰহণ কৰে কটন কলেজতে। অৱশ্যে মাষ্টাৰ ডিগ্ৰীও শিক্ষা গ্ৰহণ কটন কলেজতে কৰিছিল যদিও সেয়া আধৰুৱা হৈ ৰ'ল। এইবাৰ জানোৱা হওক লীনা তালুকদাৰৰ অভিনয় জগতৰ বিষয়ে। লীনা তালুকদাৰে অভিনয় জগতত প্ৰথম খোজ দিয়ে মডেলিঙৰ জৰিয়তে। 2016 চনত হোৱা লতিভতি কেলেণ্ডাৰ শ্ব'ৰ জৰিয়তে তেখেতে পোনপ্ৰথমে মডেলিং জগতত খোজ দিয়ে। লতিঘটি কেলেণ্ডাৰ মডেলিং শ্ব'ৰ জৰিয়তে লীনা তালুকদাৰে মিছ বিউটিফুল স্কিন পাবলৈ সক্ষম হয়। আৰু তাৰ পিছতে লীনা তালুকদাৰে ৰেঙনি চেনেলযোগে সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপষ্টত অভিনয় কৰাৰ সুযোগ পায় পোনপ্ৰথমবাৰৰ বাবে গৌৰী চৰিত্ৰত। ইয়াৰ উপৰিও লীনা তালুকদাৰে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ সৈতে মেক ডুৱেলছৰ এটা বিজ্ঞাপনো দুয়ো একেলগে কৰিছে। এইখিনিতে এটা কথা কওঁ, কণ্ঠশিল্পী জুবিন গাৰ্গৰ সৈতে লীনা তালুকদাৰৰ কিবা সম্পৰ্ক আছে নেকি বুলি আচলতে একাংশই সুধিব পাৰে, কিন্তু দুয়োৰে মাজত আচলতে একো সম্পৰ্ক নাই। অ' এইখিনিতে এটা কথা ক'বলৈ থাকি গ'ল, লীনা তালুকদাৰৰ পৰিয়ালত আছে তেখেতৰ মাক আৰু এগৰাকী ভণ্টি। তো গাইজ, আজিৰ ভিডিঅ'টো আছিলে ইমানেই। ভিডিঅ'টো চাই কেনে পালে আপোনালোকে নিশ্চয় জনাব, আৰু গৌৰীৰ অভিনয় বাৰু আপোনালোকৰ কেনেকুৱা লাগে তাকো জনাবলৈ কিন্তু নাপাহৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকে যদি মোৰ চেনেলত প্ৰথম তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যন অতি সোনকালে পায়।